নগাঁওৰ আৱৰ্ত ভৱনত নিলম্বিত আৰক্ষী বিষয়া মনোজ ৰাজবংশী এটা ডাঙৰ খবৰ ইমূৰ্তত জনাবলৈ চেষ্টা কৰিছো। নগাঁওৰ আৱৰ্ত ভৱনত নিলম্বিত আৰক্ষী বিষয়া মনোজ ৰাজবংশী চিবিআইৰ দলে জেৰা অব্যাহত ৰাখিছে আৰক্ষী বিষয়া গৰাকীক। আৰু জোনমণি ৰাভাৰ মৃত্যু সন্দৰ্ভত নাম সাঙোৰ খাই পৰিছিল মনোজ ৰাজবংশীৰ, তাৰ পাছতেই নিলম্বন কৰা হৈছিল মনোজ ৰাজবংশীক। আৰক্ষী বিষয়া আভাজ্যোতি ৰাভা উপস্থিত হয় আৱৰ্ত ভৱনত, চিবিআইয়ে জেৰা চলাব আভাজ্যোতি ৰাভাক। ইমূৰ্তত এটা ডাঙৰ খবৰ জনাইছো, যিটো দেখিবলৈ পোৱা গৈছে চিবিআইৰ যিগৰাকী DIG লাভলী কাটিয়াৰ, লাভলী কাটিয়াৰৰ নেতৃত্বত এতিয়া আঠজনীয়া এটা দলে অসমত জোনমণি ৰাভাৰ মৃত্যুৰ তদন্ত সন্দৰ্ভত ক্ষিপ্ৰতাৰে তেওঁলোকৰ তদন্ত অব্যাহত ৰাখিছে। তাৰ মাজতে ইজনৰ পিছত সিজনকৈ শীৰ্ষ আৰক্ষী বিষয়াক জেৰা চলা পৰিলক্ষিত হৈছে, তলব কৰা হৈছে। কিন্তু এই মুহূৰ্তত আমি খবৰ আপোনালোকক জনাবলৈ চেষ্টা কৰিছো, আৱৰ্ত ভৱনত নিলম্বিত আৰক্ষী বিষয়া মনোজ ৰাজবংশীক জেৰা চলোৱা হৈছে, চিবিআইৰ দলে জেৰা চলাইছে আৰক্ষী বিষয়াগৰাকীক। সমান্তৰালভাৱে জোনমণি ৰাভাৰ মৃত্যু সন্দৰ্ভত নাম সাঙোৰ খাই পৰিছিল মনোজ ৰাজবংশীৰ, আৰু তাৰ পাছতেই নিলম্বনো কৰা হৈছিল মনোজ ৰাজবংশী। জোনমণিৰ মাতৃয়ে উল্লেখ কৰিছিল এগৰাকী আৰক্ষী বিষয়াৰ নাম। সমান্তৰালভাৱে আভাজ্যোতি ৰাভাকো আজিৰ দিনটোত CID চলাব জেৰা, কিয়নো যিখন এজাহাৰ জোনমণিৰ মাতৃয়ে যিখন এজাহাৰ দাখিল কৰিছিল সেই এজাহাৰত স্পষ্টভাৱে উল্লেখ কৰিছিল মৃত্যু হোৱাৰ নিশা খন্তেক সময় পূৰ্বলৈকে এগৰাকী আৰক্ষী বিষয়া আভাজ্যোতি ৰাভাৰ সৈতে আছিল জোনমণি ৰাভা, আৰু তাৰ পাছতেই সমগ্ৰ ঘটনাই লৈছিল ইউটাৰ্ণ। আৰু এই মুহূৰ্তত সেই ডাঙৰ খবৰ জনাইছো, এনেদৰেই চিবিআইয়ে জেৰা চলাইছে মনোজ ৰাজবংশী আৰু আভাজ্যোতি ৰাভা। আৰু এই মুহূৰ্তত আমি আপোনালোকক দৃশ্যাংশ দেখুৱাবলৈ যত্ন কৰিছো, এয়া হৈছে নগাঁও দৃশ্য। নগাঁও আৱৰ্ত ভৱনৰ দৃশ্যাংশ এই মুহূৰ্তত দেখুৱাবলৈ যত্ন কৰিছো, এয়া হৈছে জোনমণি ৰাভাৰ মাতৃ। আজিৰ দিনটোত জোনমণি ৰাভাৰ মাতৃ উপস্থিত হয় নগাঁও আৱৰ্ত ভৱনত, যিহেতু নিলম্বিত আৰক্ষী বিষয়া মনোজ ৰাজবংশীক চিবিআইৰ দলে জেৰা কৰিছে। কিন্তু এই মুহূৰ্তত আমি দৃশ্যাংশ আপোনালোকক দেখুৱাবলৈ যত্ন কৰিছো, এয়া হৈছে নগাঁৱৰ আৱৰ্ত ভৱন। এইটো আৱৰ্ত ভৱনতে এতিয়া জেৰা চলোৱা হ'ব আভাজ্যোতি ৰাভা আৰু এইগৰাকী মনোজ ৰাজবংশীক। খন্তেক সময়ৰ পূৰ্বে জোনমণি ৰাভাৰ মাতৃও গৈছিল আৱৰ্ত ভৱনলৈ, আৰু যি তথ্য আচলতে আজিৰ দিনটোত দাখিল কৰিছে আভাজ্যোতি ৰাভা আৰু মনোজ ৰাজবংশীক জেৰা চলোৱাৰ সমান্তৰালভাৱে জোনমণিৰ মাতৃয়ে আজি তথ্য দাখিল কৰিছে কোন কোন আৰক্ষী বিষয়াই সমগ্ৰ ঘটনাৰ সৈতে জড়িত হৈ আছে। আমি দৃশ্যাংশ দেখুৱাইছো, ক্ষিপ্ৰ গতিৰে চলিছে চিবিআইৰ তদন্ত। CIDয়ে এটা মাহজোৰা তদন্ত কৰি কি ফলাফল লাভ কৰিলে সেয়া আচলতে ৰাজহুৱা নকৰাৰ পূৰ্বে এতিয়া চিবিআইৰ হাতলৈ গৈছে সমগ্ৰ ঘটনা, আৰু CIDৰ পৰা যিসমূহ তথ্য প্ৰমাণ সকলোখিনি নিজৰ হাতত লৈছে চিবিআইয়ে, আৰু নিজাববীয়াকৈ এতিয়া গোচৰটোৰ তদন্ত অব্যাহত ৰাখিছে। লাভলী কাটিয়াৰ অসমত ভৰি থৈ আচলতে CIDৰ তদন্তত সন্তুষ্ট নাছিল। CIDৰ যি তদন্ত সেই তদন্তক লৈ সন্দেহৰ চকুৰে চাইছিল DIG লাভলী কাটিয়াৰে। এই মুহূৰ্তত আমি DIG লাভলী কাটিয়াৰক দেখুৱাইছো, লাভলীৰ সমান্তৰালভাৱে আহিছে আঠগৰাকীকৈ বিষয়া, আৰু চিবিআইৰ এটা উচ্চপদস্থ তদন্তকাৰী দলে অব্যাহত ৰাখিছে জোনমণি ৰাভাৰ মৃত্যুৰ তদন্ত। আৰু এই মুহূৰ্তত সেই ডাঙৰ খবৰ জনাবলৈ চেষ্টা কৰিছো, ৰৌ বৰালি জালত পৰিব নেকি সেই প্ৰশ্ন উত্থাপন হৈছে। CIDয়ে যেতিয়া এই সমগ্ৰ ঘটনাৰ গোচৰটোৰ তদন্ত চলাই আছিল সেই সময়ত SP লীনা দলে, সেই সময়ৰ নগাঁৱৰ SP লীনা দলে তদন্তৰ আওতালৈ অনা হোৱা নাছিল। কিন্তু এতিয়া তলব কৰা হৈছে এগৰাকী আৰক্ষী বিষয়াক। DIG লাভলী কাটিয়াৰ নেতৃত্বত চিবিআইৰ দলে জোনমণি ৰাভাৰ চৰকাৰী বাসগৃহত আজিৰ দিনটোৰ অভিযান চলোৱা দেখিবলৈ পোৱা যায়। নগাঁও আৱৰ্ত ভৱনত ভাৰপ্ৰাপ্ত বিষয়া ৰাজা ইৰ্ছাদক লগত লৈ জেৰা চলাই চিবিআই, আৰু ৰাজা ইৰ্ছাদৰ বিৰুদ্ধে জোনমণিৰ মাতৃয়ে গুৰুতৰ অভিযোগ উত্থাপন কৰিছিল। যিদিনাখন এই ঘটনা সংঘটিত হৈছিল জোনমণি ৰাভাৰ মৃত্যুৰ প্ৰায় আধা ঘণ্টাৰ পাছত ৰাজা ইৰ্ছাদ, SP লীনা দলে দুয়োগৰাকী বিষয়া আচলতে জোনমণি ৰাভাৰ ঘৰলৈ গৈছিল আৰু মাকৰ পৰা উকা কাগজত চহী লৈছিল বুলি অভিযোগ উত্থাপন কৰিছিল। সেইগৰাকী ৰাজা ইৰ্ছাদক লগত লৈ আজিৰ দিনটোত অভিযান চলোৱা দেখিবলৈ পোৱা গৈছে। সমগ্ৰ ঘটনা সন্দৰ্ভত কেইবাগৰাকীও আৰক্ষী বিষয়াৰ নাম সোমাই পৰিছিল। প্ৰথমতে এই তালিকাত আছিল SP লীনা দলে, কিন্তু SP লীনা দলৰ ক্ষেত্ৰত কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা হোৱা নাই। পৰৱৰ্তী সময়ত হাইলাকান্দিৰ নতুন SP ৰূপে বদলিহে কৰা হৈছিল SP লীনা দলে। এতিয়া আশা প্ৰকাশ কৰা হৈছে
প্রতিগৰাকী আৰক্ষী বিষয়া সিবিআই তলব কৰিব প্রতিগৰাকী আৰক্ষী বিষয়ৰ ভাইস্য গ্ৰহণ কৰিব প্রতিগৰাকী আৰক্ষী বিষয়াকে জৰা চলাব কিয়নো জোনমনিৰ আভাৰ এই মৃত্যুৰ পাছতে প্ৰতিটো কথাই আসলে ইউটার্ণ লৈছিল আৰক্ষী বিষয়াসকলৰ নাম ভাঙুৰ খাই পৰাৰ পাছতে নগাঁৱৰ 148 গৰাকীকৈ কনিষ্টবলক ৰদ বদল কৰা হৈছিল কেবাগৰাকী আৰক্ষীক নিলম্বন কৰা হল কেবাগৰাকীও বদলি কৰা হল এই যে বদলিকৰণ রদ বদল বা অন্যান্য কারণে এই সমগ্র ঘটনাটোর তথ্য প্রমাণ নষ্ট করলে নাকি সেই প্রশ্ন উত্থাপন হয়েছে আর আজির দিন তো জোনমনি রাভার মাতৃতে পরিয়ালের লোকক দিয়েছি লাভলী কাতির নেতৃত্ব সিবিআই দলে জোনমনি রাভার সরকারি বাসগৃহত অভিযান চলায় আমি দুটা উইন্ডোর জড়িয়ে দৃশ্যাঙ্ক দেখাবলে যত্ন করছো এনেদরে অভিযান চলাইছে অভিযানকারী দলটোয়ে আৰু এই মুহূৰ্তত আমি অধিক তথ্য জানিবৰ বাবে পোনপটীয়া সম্প্ৰচাৰ যোগে সংযুক্ত হৈছো আমাৰ সতীৰ্থ সাংবাদিক টমাছৰ সৈতে টমাছ আপোনাৰ কাষলৈ আহিছো এতিয়া দেখিবলৈ পোৱা গৈছে চিবিআইৰ তদন্ত ক্ষিপ্ৰ গতিৰে আগবাঢ়িছে আজিৰ দিনটোতো কেইবাগৰাকীও আৰক্ষী বিষয়াক জেৰা চলোৱা হৈছে এই মুহূৰ্তৰ শেহতীয়া তথ্য কি আছে টমাছ নিশ্চয়কৈ সুমন্ত আমি পুৱাৰ ভাগত দেখুৱাইছিলোঁ যে যিগৰাকী যাৰ নাম খাঙুৰ খাই পৰিছে জোনমনি ৰাভাৰ মৃত্যুত যাৰ কথা বাৰে বাৰে মাকে অভিযোগ কৰিছিলে জখলাবনা থানাত যাৰ নাম উল্লেখ কৰা হৈছিলে ৰাজা ইছাদ সেই সময়ত তেওঁ ঢিং থানাৰ অচি আছিলে তাৰ পৰৱৰ্তী সময়ত তেখেতক বদলি কৰা হৈছিল কচুৱা থানাত তেওঁক পুৱাৰ ভাগত ইয়ালৈ চিবিআই তলব কৰিছিলে তলব কৰিবলৈ তেওঁক জেৰা চলাইছিলে কিন্তু এতিয়াও তেওঁক যাবলৈ দিয়া হোৱা নাই তেখেতক এটা কোঠাত বহুৱাই ৰখা হৈছে আৰু আনহাতে কিছু সময় পূৰ্বে দুগৰাকীকৈ আৰক্ষী বিষয় এগৰাকী অচি নিলম্বিত অচি বুলি ক'ব লাগিব সেই সময়ত সদৰ থানাৰ অচি আছিলে তেওঁক জোনমনি ৰাভাৰ মৃত্যুৰ পাছত তেখেতক নিলম্বন কৰা হৈছিল নিলম্বিত অচি মনোজ ৰাজবংশী আহি পেলাই উপস্থিত হৈছেহি আৰু যিগৰাকী আভাজ্যোতি ৰাভা বাৰে বাৰে মাকে অভিযোগ কৰিছিলে মাকে ফোন কৰোঁতে বাৰে বাৰে জোনমনি ৰাভাই এটা কথাই কৈছিলে মই আভাদাৰ লগত আছোঁ আভাদাৰ লগত আছোঁ আভাদাৰ লগত আছোঁ গতিকে সেইগৰাকী আভাজ্যোতি ৰাভাকো বৰ্তমান চি আই ডিয়ে তলব কৰিছে কিছু সময় কিছু মুহূৰ্তৰ আগত তেওঁ আহি পেলাই নগাঁও আৱৰ্তখণ্ডত উপস্থিত হৈছেহি আৰু যি সমগ্ৰ যি দৃশ্য সমগ্ৰ নীলা বাহন এই নীলা বাহনখন হৈছে মনোজ ৰাজবংশী নিলম্বিত অচি মনোজ ৰাজবংশী এখন বাহন তেখেতৰ নিজা বাহন এইখন বাহনত বাহন লৈ পেলাই তেখেত বৰ্তমানে আহি পেলাই উপস্থিত হৈছেহি চি বি আই যি অস্থায়ী যি কাৰ্যালয় গঢ়ি তুলিছে নগাঁও আৱৰ্তভৱনত আহি তেওঁ বৰ্তমান উপস্থিত হৈছেহি আৰু এই যিটো ৰুম দেখুৱাই আছে মই ভিডিঅ'জন দেখুৱাবলৈ অনুৰোধ জনাম এই যিটো ৰুম দেখি পোৱা গৈ আছে এই ৰুমটোতে বৰ্তমান চি বি আই কিন্তু জেৰা চলাই আছে আৰু কিছু মুহূৰ্তৰ আগত ইয়াত আহি উপস্থিত নগাঁৱৰ আৱৰ্তভৱনতে উপস্থিত হৈছেহি বিতৰ্কিত যিগৰাকী এছ আই যিগৰাকী এছ আই আছিলে হবগাঁও আৰক্ষী চকীৰ যিগৰাকী এছ আই আভাজ্যোতি ৰাভা আভাজ্যোতি ৰাভা এইবিলাক উপস্থিত হৈছেহি কিন্তু ক'ব লাগিব যে আৰু আমি তথ্য পোৱা অনুসৰি হয়তো আজি নিশা ভাগলৈ যি ৰূপ এডিছ অ' এছ পি ক্ৰাইমৰ ৰূপজ্যোতি কলিতাৰকো হয়তো ইয়াত চি বি আইতো তলব কৰিব পাৰে বৰ্তমান ইয়াতেই কিন্তু তেওঁলোকক ৰখা হৈছে আৰু ৰাতিপুৱা ভাগত এখন বিশেষ বাহনেদি চি বি আই এটা দলে জোনমনি ৰাভাৰ মাতৃ সুমিত্ৰা ৰাভাক আৱৰ্তভৱনত আনিছিলে সোধা পোছা তেওঁৰ তথ্য সংগ্ৰহ কৰিবলৈ আনিছিলে আৰু তাৰ পাছত দেখা পোৱা গৈছিল যে তেখেতক লগত লৈ সুমিত্ৰা ৰাভাক লগত লৈ জোনমনি ৰাভাৰ যিটো চৰকাৰী আৱাসগৃহ আছিলে চৰকাৰী আৱাসগৃহত গৈছিলে তাৰ লগত খোদ আছিলে যিগৰাকী ডি আই জি আছিলে চি বি আই যিগৰাকী ডি আই জি লাভলী কাটিয়াৰ সেই দলটোত আছিলে আৰু গৈ পেলাই জোনমনি ৰাভাৰ যিটো আৱাসগৃহ আছে তাত গৈ তন্নতন্নকৈ চাইছিলে যে কিবা তেওঁলোকে পৰীক্ষা কৰিছিলে তাত আৰু এটা কথা ক'ম যে সেই সময়ত কিন্তু আমি পৰিয়ালৰ লোকে ভাষ্য গ্ৰহণ কৰিছিলোঁ কিন্তু এটা কথা পৰিয়ালৰ লোকে কৈছিলে তদন্তৰ খাতিৰত চি বি আই তেওঁলোকক কোনো ধৰণৰ কথা ক'বলৈ মানা কৰিছে যিহেতু তদন্ত চলি আছে তদন্ত প্ৰক্ৰিয়াত যাতে কোনো ধৰণৰ ব্যাঘাত নজন্মে বা কোনো ধৰণৰ যাতে অসুবিধা নহয় বা কোনো ধৰণৰ যাতে আখোৱা থাকি নাযায় সেই প্ৰতি লক্ষ্য ৰাখি চি বি আই দল নগাঁৱত আছে চি বি আই দলে কিন্তু যি পৰিয়ালৰ লোক আছে পৰিয়ালৰ লোকক কৈছিলে আপোনালোকে তদন্ত খাতিৰত কোনো ধৰণৰ মন্তব্য নকৰিব সংবাদ মাধ্যমৰ আগত সুমন্ত এছ পি লীনা দলে সন্দৰ্ভত কিবা তথ্য আপোনাৰ হাতত আছে নেকি কেতিয়া জেৰা কৰা হ'ব বা তলব কৰা হৈছে নেকি নিশ্চয় সুমন্ত কেতিয়া জেৰা ক'ব কৰা হ'ব বা কেতিয়া তেওঁক তলব কৰিব সেই বিষয়ে আমাৰ তাত কোনো ধৰণৰ সঠিক তথ্য নাই যিহেতু চি বি আই কোনো ধৰণৰ তথ্য আমাৰ এতিয়ালৈকে সংবাদ মাধ্যমক দিয়া নাই বা সংবাদ মাধ্যমৰ লগত তেনেকৈ কোনো ধৰণৰ মন্তব্য আগবঢ়োৱা নাই কিন্তু আমি ভিতৰতে জনা মতে হয়তো এই যি দহ বাৰ দিন নগাঁৱত যি বহৰ পাতিছে চি বি আই দলটোৱে এই 10-12 দিনৰ ভিতৰতে কিন্তু নগাঁৱৰ যিগৰাকী আৰক্ষী অধীক্ষক আছিল লীনা দলকে কিন্তু তলব কৰি কিন্তু জেৰা কৰাৰ পূৰ্ণ সম্ভাৱনা আছিল কাৰণ জোনমনি ৰাভাৰ মৃত্যুৰ সময়ত কিন্তু নগাঁৱৰ আৰক্ষী অধীক্ষক
শিক্ষক হিসাবে আছিল লীনা দলে আর লীনা দলে অজ্ঞাতে কি ধরনের জুনমনি আভা এখন জেলার পর আন এখন জেলাত গই তেখেতে তেখেতে কেনে অভিযান চলাব পারে হয়তো তেখেতে অনুমতি হয়তো থাকিব লাগিব বা হয়তো তেখেতে অনুমতি দিব লাগিব হয়তো তেখেতে কোনবা অন্ধকার ডাকি পেলায় জুনমনি আভাক পঠিয়াইছিল নাকি তেনেকুৱা বহুত প্রশ্ন উত্থাপন হয়েছে গতিকে কব লাগিব যে জুনমনি আভার মৃত্যু যে তদন্ত পোহৰ পোহৰলে আনিবলে যে সিবিআই দল আহি নগাঁওত উপস্থিত হয়েছেহি গতি এসপি লীনা দলৈ লীনা দলৈকে প্রমুখ করে যি কুম্বাং ত্রিদীপ কুম্বাং অতিরিক্ত আরক্ষী আছিলে সেই সময় উপর অতিরিক্ত আরক্ষী আছিলে নগাঁওর সদর ত্রিদীপ কুম্বাং তেখেতকো হয়তো তলব করব পারে আর আমার তথা তথ্য থাকা অনুসরি যে কিছু সময় মুহূর্তের পিছত বা আজি নিশার ভাগলে হয়তো যিগৰাকী রূপজ্যোতি কলিতা এডিএসএসপি ক্রাইম তেখেতকো হয়তো তলব করব পারে জেরার বাবে আসলে সমগ্র ঘটনার পছতেই স্বয়ম্ভূ প্রত্যক্ষদর্শী হিসাবে নালিয়া নামের এগারী লোকে নিজকে উত্থাপন করেছিল সেই প্রসঙ্গটো আজির দিনটো উত্থাপন হয়ে আছে নালিয়া বর্তমান কত আছে বা তেওঁকো জেরা করা হব বলে যেহেতু চর্চা চলিছিল তেওঁ সন্দর্ভত কিবা তথ্য আছে নাকি সুমন এটা কথা কওঁ যে নালিয়া যিগৰাকী দাবী কৰিছিল যে তেওঁ প্ৰত্যক্ষদৰ্শী বুলি জুনমনি ৰাভাৰ যি দুৰ্ঘটনা হৈছিলে যে তাই প্ৰত্যক্ষদৰ্শী বুলি তেওঁ নিজকে দাবী কৰিছিলে বৰ্তমান তেখেতক চি আই ডিয়ে জেৰা কৰিছিলে আৰু চি আই ডিয়ে জেৰা কৰি পেলাই বহুদিন যেতিয়ালৈকে চি আই ডি আছিলে বা চি আই ডি যেতিয়া তদন্ত কৰি আছিলে সেই সময়লৈকে কিন্তু নগাঁৱৰ যিটো আৰক্ষী যিটো অতিথিশালা আছিল তাত তেখেতক ৰখা হৈছিলে কিন্তু বৰ্তমান নালিয়া ক'ত ৰখা হৈছে গুৱাহাটীতে ৰখা হৈছে নে নাই নগাঁৱৰ কোনো স্থানত ৰখা হৈছে সেই বিষয়ে আমি জ্ঞাত বৰ্তমানলৈকে নহয় যিহেতু তেওঁ নিজকে প্ৰত্যক্ষদৰ্শী বুলি দাবী কৰিছিলে কিন্তু এইখিনি এটা কথা ক'ম মই সুমন্ত যে প্রত্যক্ষদর্শী বলে নালিয়ায় দাবিহে করেছিল কিন্তু আরও এগারী কিন্তু প্রত্যক্ষদর্শী সেই সময় আসে সেয়া হয়েছে কন্টেইনার এখনের ড্রাইভার সুমিত পাল তেওঁ নিজে সেই সময় প্রত্যক্ষদর্শী আসে কি হয়েছে কি নাই হওয়া তেওঁ নালিয়ায় দাবিহে করেছিল কিন্তু তেখেতে সব তেখেতে যি সমগ্র যে ঘটনা আছে ঘটনা কিন্তু ভালকে দেখিছিল যে দুর্ঘটনা হয়েছিল না মৃত্যু হয়েছিল না কি হয়েছিল সেয়া তদন্তর পিছত ওলাব তেখেত কিন্তু মই যদি কবলৈ যাওঁ সেই তেখেত কিন্তু এক প্রথম প্রত্যক্ষদর্শী হব নালিয়ায় দাবি করেছে আর তেখেত কিন্তু প্রত্যক্ষদর্শী হব তেখেতক হয়তো সিবিআই হয়তো জেরার কারণে তেখেতক মাতিবও পারে এনবি নিউজ সহজ সরল ভাষাত নবভারতর কথা।